কি দেখিছে আপুনি? ঠিক আধা ঘণ্টা এক ঘণ্টা আগত হাইয়া নদীর বকুড়ি অচিনাক্ত এজন মৃতদেহ উঠি আহে দেখা যায়। উঠি অহাৰ পিছত সেই মৃতদেহটো অলপ জঙ্গলত ৰৈ যায়। ৰৈ যোৱাৰ পিছত ৰাইজে জনাজত কৰি পুলিচ প্ৰশাসনক জনোৱা হয়, আমিও পুলিচ প্ৰশাসনক জনোৱা হয়। পুলিচ প্ৰশাসনে আহি উক্ত মৃতদেহটো পানীৰ পৰা উঠাই তেওঁলোকে বিভাগীয় কর্তৃপক্ষৰ ওচৰত লৈ গুচি যায়। এনে চিনাক্ত হৈছে নেকি? চিনাক্ত হোৱা নাই, অচিনাক্ত। নদীত উঠি আহিছে? নদীত উঠি আহিছে। এই ঠাইডোখৰ? ঠাইডোখৰ তেতেলিখোৰা, পশ্চিম তেতেলিখোৰা, আপোনাৰ 3 নং পানী পাম্পৰ লগত উঠা হৈছে, 4 নং পানী পাম্পৰ লগত। মঙহখিনি আই যাব পাৰে। মঙহখিনি আই যাব পাৰে।